নমস্কাৰ আপোনাক স্বাগতম জনাইছো মোৰ ইডু ইনফো আসাম নামৰ চেনেলটি লৈ বন্ধু-বান্ধৱীসকল আজি এই ভিডিঅ'টিত আলোচনা কৰিম ডিএলএড বিএড এন্ট্ৰান্স এক্সামৰ লগতে অসম সৰকাৰৰ বিভিন্ন প্ৰতিযোগিতামূলক পৰীক্ষাৰ বাবে অসমীয়া ভাষা সাহিত্যৰ কেইটামান গুৰুত্বপূৰ্ণ প্ৰশ্ন উত্তৰৰ বিষয়ে তো ভিডিঅ'টো সকলোকে চাই ৰাখিব তাৰে আগতে আপুনি যদি মোৰ চেনেলটি নতুনকৈ আহিছে তেতিয়াহ'লে এই চেনেলটো সাবস্ক্ৰাইব কৰি লওক প্ৰথম প্ৰশ্নটো হ'ল মিৰিজীয়ৰী নামৰ উপন্যাসখনৰ ৰচক কোন মিৰিজীয়ৰী নামৰ উপন্যাসখনৰ ৰচক হ'ল ৰজনীকান্ত বৰদলৈ ইয়াৰ শুদ্ধ উত্তৰটো হ'ল অপচন খ ৰজনীকান্ত বৰদলৈ মিৰিজীয়ৰী নামৰ উপন্যাসখন 1894 চনত প্ৰথম প্ৰকাশিত এখন অসমীয়া উপন্যাস দুই নম্বৰ প্ৰশ্নটো হ'ল অসম সাহিত্য সভাৰ প্ৰথম অধিবেশনখন কিমান চনত আৰু ক'ত হৈছিল ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচন খ 1917 চনত শিৱসাগৰত অসম সাহিত্য সভাৰ প্ৰথম অধিবেশনখন অনুষ্ঠিত হৈছিল তিনি নম্বৰ প্ৰশ্নটো হ'ল জোনাকীৰ প্ৰথম সম্পাদক কোন আছিল ইয়াৰ অপচন কেইটা হ'ল লক্ষ্মীনাথ বেজবৰুৱা ৰমাকান্ত দেউৰী চন্দ্ৰ কুমাৰ আগৰৱালা আৰু হৰগোবিন্দা শৰ্মা ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচন গ চন্দ্ৰ কুমাৰ আগৰৱালা জোনাকীৰ প্ৰথম সম্পাদক আছিল চন্দ্ৰ কুমাৰ আগৰৱালা চাৰি নম্বৰ প্ৰশ্নটো হ'ল সাহিত্য অকাডেমি পুৰস্কাৰ পোৱা প্ৰথম অসমীয়া কবিতা পুথি ইয়াৰ অপচন কেইটা হ'ল বনফুল প্ৰতিমা কেতেকী ইয়াৰ শুদ্ধ উত্তৰটো হ'ল অপচন ক বনফুল কবিতা পুথিখন ৰচনা কৰিছিল যতীন্দ্ৰনাথ দুৱৰাই পাঁচ নম্বৰ প্ৰশ্নটো হ'ল কথাগীতাৰ ৰচক কোন ইয়াৰ অপচন কেইটা হ'ল শংকৰদেৱ ভট্টদেৱ মাধৱ কন্দলী নবীন চন্দ্ৰ বৰদলৈ ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপচন খ ভট্টদেৱ কথাগীতাৰ ৰচক হ'ল ভট্টদেৱ ছয় নম্বৰ প্ৰশ্নটো হ'ল প্ৰথম আধুনিক যুগৰ উপন্যাসখনৰ নাম কি ইয়াৰ অপচন কেইটা হ'ল ভানুমতী এৰাবাটৰ হুৰ মাকাম আৰু মেৰেং ইয়াৰে শুদ্ধ উত্তৰটো অপচন ক ভানুমতী প্ৰথম আধুনিক যুগৰ উপন্যাসখনৰ নাম হ'ল ভানুমতী ভানুমতী উপন্যাসখন ৰচনা কৰিছিল পদ্মনাথ গোসাঁই বৰুৱাই সাত নম্বৰ প্ৰশ্নটো হ'ল অসমীয়া ভাষাত কোনে ৰামায়ণ ৰচনা কৰিছিল ইয়াৰ অপচন কেইটা হ'ল ৰাম সৰস্বতী শংকৰদেৱ লক্ষীধৰ শৰ্মা আৰু মাধৱ কন্দলী ইয়াৰে শুদ্ধ উত্তৰটো অপচন খ মাধৱ কন্দলী অসমীয়া ভাষাত মাধৱ কন্দলীয়ে ৰামায়ণ ৰচনা কৰিছিল আঠ নম্বৰ প্ৰশ্নটো হ'ল হস্তি বিদ্যাৰ নৱ গ্ৰন্থৰ ৰচক কোন ইয়াৰ অপচন কেইটা হ'ল ৰাম সৰস্বতী শংকৰদেৱ লক্ষীধৰ শৰ্মা সুকুমাৰ বৰকাইত ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপচন ক সুকুমাৰ বৰকাইত সুকুমাৰ বৰকাইতে হস্তি বিদ্যাৰ নৱ গ্ৰন্থখন ৰচনা কৰিছিল ন নম্বৰ প্ৰশ্নটো হ'ল শংকৰদেৱৰ প্ৰথম কাব্য গ্ৰন্থখনৰ নাম কি ইয়াৰ অপচন কেইটা হ'ল জন্ম ৰহস্য পত্নী প্ৰসাদ হৰিশ্চন্দ্ৰ উপাখ্যান আৰু ৰামনৱমী ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপচন গ হৰিশ্চন্দ্ৰ উপাখ্যান শংকৰদেৱৰ প্ৰথম কাব্য গ্ৰন্থখনৰ নাম হ'ল হৰিশ্চন্দ্ৰ উপাখ্যান দহ নম্বৰ প্ৰশ্নটো হ'ল কোনজন গ্ৰন্থকাৰক অসমীয়া সাহিত্যৰ ৱাল্টাৰ স্কট বুলি কোৱা হয় ইয়াৰ অপচন কেইটা হ'ল যতীন্দ্ৰনাথ দুৱৰা ৰজনীকান্ত বৰদলৈ ৰঞ্জু হাজৰিকা আৰু জনাৰ্দন গোস্বামী ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপচন খ ৰজনীকান্ত বৰদলৈ ৱাল্টাৰ স্কট বুলি কোৱা হয় এঘাৰ নম্বৰ প্ৰশ্নটো হ'ল অসমীয়া সাহিত্যৰ বুৰঞ্জীকাৰে কোনখিনি সময়ক অসমীয়া সাহিত্যৰ অন্ধকাৰ যুগ বুলি অভিহিত কৰিছে ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপচন গ 1834 চনৰ পৰা 1873 চনলৈ 1834 চনৰ পৰা 1873 চনলৈ অন্ধকাৰৰ যুগ বুলি কোৱা হয় বাৰ নম্বৰ প্ৰশ্নটো হ'ল প্ৰথম অসমীয়া আলোচনীখনৰ নাম কি ইয়াৰে অপচন কেইটা হ'ল জনাকী অৰুণোদয় ৰামধেনু আৰু আবাহন ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপচন খ অৰুণোদয় আলোচনীখন 1846 চনত প্ৰথম প্ৰকাশ হৈছিল এই আলোচনীখনৰ প্ৰতিষ্ঠাপক সম্পাদক হ'ল নাথান ব্ৰাউন 13 নম্বৰ প্ৰশ্নটো হ'ল কোনে প্ৰথম অসম উপত্যকা সাহিত্য বঁটা লাভ কৰিছিল ইয়াৰ অপচন কেইটা হ'ল হীৰেণ ভট্টাচাৰ্য ভৱেন্দ্ৰনাথ শইকীয়া মহিম বৰা আৰু অৰুণ শৰ্মা ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপচন খ ভৱেন্দ্ৰনাথ শইকীয়াই প্ৰথম অসম উপত্যকা সাহিত্য বঁটা লাভ কৰিছিল 14 নম্বৰ প্ৰশ্নটো হ'ল প্ৰথম অসমীয়া মহিলা আলোচনীখনৰ নাম ইয়াৰ অপচন কেইটা হ'ল নন্দিনী ঘৰজেউতী বৰ্ণালী আৰু লৰাবন্ধু ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপচন খ ঘৰজেউতী প্ৰথম অসমীয়া মহিলা আলোচনীখনৰ নাম হ'ল ঘৰজেউতী 15 নম্বৰ প্ৰশ্নটো হ'ল কোনে ভূপেন হাজৰিকাক হুদাকণ্ঠ উপাধি প্ৰদান কৰিছিল? ইয়াৰ শুদ্ধ অপশ্যন হ'ল অতুল চন্দ্ৰ হাজৰিকাই ভূপেন হাজৰিকাক হুদাকণ্ঠ উপাধি প্ৰদান কৰিছিল। ষোল্ল নম্বৰ প্ৰশ্নটো হ'ল জোনাকী কাকতৰ জন্ম কিমান চনত হৈছিল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ক 1889 চনত জোনাকী কাকতৰ জন্ম হৈছিল। ১৭ নম্বৰ প্ৰশ্নটো হ'ল ৰোমান্টিক শব্দটোৰ উৎপত্তি হৈছিল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন খ ফৰাচী ৰোমাঞ্চ শব্দটোৰ পৰা। ৰোমান্টিক শব্দৰ উৎপত্তি হৈছিল ফৰাচী ৰোমাঞ্চ শব্দৰ পৰা। ১৮ নম্বৰ প্ৰশ্নটো হ'ল ৰামনৱমী নাটকখন লিখিছিল? ইয়াৰ অপশ্যনত আছে শংকৰদেৱ, মাধৱদেৱ, লক্ষ্মীনাথ বেজবৰুৱা আৰু গুণাভিৰাম বৰুৱা। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ক গুণাভিৰাম বৰুৱা। ৰামনৱমী নাটকখন গুণাভিৰাম বৰুৱাই লিখিছিল। ১৯ নম্বৰ প্ৰশ্নটো হ'ল সুধাৰমাৰ উপন্যাস কোনে ৰচনা কৰিছিল? ইয়াৰ অপশ্যনকেইটা হ'ল পদ্মাৱতী দেৱী ফুকননি, মাধৱদেৱ, লক্ষ্মীনাথ বেজবৰুৱা আৰু গুণাভিৰাম বৰুৱা। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ক পদ্মাৱতী দেৱী ফুকননি। পদ্মাৱতী দেৱী ফুকননিয়ে সুধাৰমাৰ উপন্যাস ৰচনা কৰিছিল। ২০ নম্বৰ প্ৰশ্নটো হ'ল এ ফিউ ৰিমাৰ্কছ অন আছামিজ লেংগুৱেজ নামৰ পুথিখন কোনে ৰচনা কৰিছিল? ইয়াৰ অপশ্যনকেইটা হ'ল হেমচন্দ্ৰ বৰুৱা, নাথান ব্ৰাউন, আনন্দৰাম ঢেকিয়াল ফুকন আৰু লক্ষ্মীনাথ বেজবৰুৱা। ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন গ আনন্দৰাম ঢেকিয়াল ফুকন। বন্ধু বান্ধৱীসকল, ভিডিঅ'টো যদি ভাল লাগিছে তেতিয়াহ'লে লাইক কমেণ্ট কৰিব আৰু এনেকুৱা ধৰণৰ কুৱেশ্যন এনচাৰসমূহ পাই থাকিবলৈ এই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব।